Mullahs must leave and death to the dictator. এই যোনটো স্লোগান, এই স্লোগানটো বৰ্তমান চলি আছে ইৰাণত, হয় ইৰাণত। ইৰাণত আজি প্ৰায় ৩-৪ দিন মানৰ পৰা এটা মাছ লেভেল প্ৰটেষ্ট চলি আছে। কিয়নো এই প্ৰটেষ্টটো হৈছে কাৰণ ইৰাণত যোনটো ইনফ্লেশ্যন, যোনটো আমি বস্তুৰ দাম বুলি কওঁ, সেই ইনফ্লেশ্যনটো বহুত বেছি হৈ গৈছে। মোৰ দেন 50% ইনফ্লেশ্যন হৈ গৈছে প্ৰথম কথা। দ্বিতীয় কথা, ইৰাণত জব লছেছ বহুত বেছি হৈ আছে। চ' একফালে জব লছ, আনফালে বস্তুৰ দাম বেছি। চ' না বিক্ৰেতাই বেচিব পাৰিছে, না কিনোতাই বস্তু কিনিব পাৰিছে। গতিকে মাছ পাব্লিকে কি কৰিব লৈছে, আহি গৈছে ষ্ট্ৰীটছত আৰু কৈছে যোনটো আয়াতুল্লাহ খামেইনিৰ যোনটো ৰিজিম বৰ্তমান ইৰাণত আছে, যোনটো ডিক্টেটৰশ্বিপ হয়, সেই ৰিজিমটো এণ্ড কৰিবৰ কাৰণে এই শ্লোগানটো চলি আছে। আৰু ইয়াতে এইটো ইমান মেছিভ স্কেলত কিয় হ'বলৈ পালে, কাৰণ তাতে এই প্ৰটেষ্টটো চলি থকা অৱস্থাতে মানুহৰো মৃত্যু হৈছে, প্ৰায় 7-8জন মানুহৰ মৃত্যু হৈছে। এতিয়া কথা হ'ল যে ইৰাণত এনেকুৱা ইমানখিনি হ'বলৈ পালে কিয়? প্ৰথম কথা হৈ গ'ল ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ হেভি চেংচনছ। চ' ইৰাণৰ পৰা কোনেও না তেল কিনিব পাৰিছে, না বিজনেছ কৰিব পাৰিছে। গতিকে হেভি চেংচনছৰ আণ্ডাৰত ইৰাণ বৰ্তমান। আৰু দ্বিতীয়তে ইজৰাইল আৰু আমেৰিকাই দুয়োটাই ইৰাণক মাজে মাজে কৰি থাকে বম্বিং, ডিউ টু ইৰাণে বনাই আছে নিউক্লিয়াৰ ৱেপনছ।